জলবায়ুৰ অস্বাভাৱিক পৰিৱৰ্তন বা অত্যাধিক গ্ৰীষ্ম প্ৰৱাহৰ অন্তত কালি যি আচলতে নিশাৰ ভাগত যি এজাক ধুমুহা আহিলে বা বৰষুণ দিলে ঠায়ে ঠায়ে আৰু সেয়া সেয়ালৈ বিভিন্নজনে স্বস্তিৰ নিশ্বাস কৰি এৰিছে যদিও কিন্তু বহু পৰিয়ালৰ কাৰণে এই ধুমুহাজাক কালৰূপী হৈ আহিল আৰু বহু স্থানত এই ধুমুহাই বহু পৰিয়ালৰ বিস্তৰ ক্ষতিসাধন কৰিছে মূলতঃ মৰিয়নি সমষ্টিৰ আৰু তিয়ক ৰাজহক্ৰৰ অধীনৰ বহু অঞ্চলতে এই যি যোৱা নিশা যি ধুমুহা এই ধুমুহাই বহু পৰিয়ালৰ বিস্তৰ ক্ষতিসাধন কৰিছে বহুতৰে ঘৰ দুৱাৰ ভাঙি নিশেষ কৰিছে মই বৰ্তমান উপস্থিত আছোঁ লাহিং বাগান অঞ্চলত উপস্থিত আছোঁ ইতিমধ্যে ইয়াত এটা মৰ্মান্তিক ঘটনা সংঘটিত হৈছে যে যোৱা নিশা এই যি আচলতে প্ৰবল ধুমুহা এই ধুমুহাত এজোপা প্ৰায় এশ বছৰীয়া পুৰণি বলুংগছ ভাগি এটা পৰিয়ালৰ বাসগৃহত পৰি যোৱাতে এই পৰিয়ালটোৰ এগৰাকী যুৱতী বিশেষভাৱে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰু আৰু পৰিয়ালটোৰ চাৰিজন লোক আছিল যিহেতু মই প্ৰথমতে মই ঘৰখনৰ অৱস্থা পৰিৱেশটো দেখুৱাই লৈছোঁ ঘৰ কেনে এক পৰিৱেশৰ সূচনা হ'ল চাওক এনেধৰণেই গোটেই ঘৰখন ইতিমধ্যে নিশেষ হৈ গৈছে এজোপা বৃহৎ আকাৰ ইতিমধ্যে এশ বছৰীয়া এজোপা হোলুংগছ এই হোলুংগছজোপা ঘৰত পৰি গৈছে আৰু আহ লগে লগে আহ পৰিয়ালটোৰ চাৰিওজন সদস্য যিহেতু আহ ঘৰতে আছিল আৰু এগৰাকী তেওঁলোকৰ যুৱতী এৰ জয়ন্তী মাহিলী নামৰ এগৰাকী যুৱতী ইতিমধ্যে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ জৰুৰীকালীন কক্ষত ইতিমধ্যে চিকিৎসাধীন হৈ আছে আৰু বাকী যিগৰাকী মূল সদস্য ঘৰখনৰ তেওঁ আমি তেওঁৰ পৰা কিছু কথা জানিম ইয়াতে গাঁও প্ৰধান আছে আমি গাঁও প্ৰধানৰ পৰাও জানিম যিহেতু প্ৰায় বাৰখন গাঁৱৰ বিস্তৰ ক্ষতিসাধন হৈছে বহু পৰিয়ালৰ টিনপাত উৰুৱাই লৈ গৈছে আৰু ঠায়ে ঠায়ে তেওঁলোকৰ বহু গছ ইতিমধ্যে বাগৰি পৰিছে সম্পূৰ্ণৰূপে বিজুলী বাতি ইয়াতে ব্যাহত হৈ পৰিছে কোনো ধৰণৰ ব্যৱস্থা নাই মই গাঁওবুঢ়াৰ পৰা গাঁও প্ৰধান আছে যিহেতু মই তেওঁৰ পৰা ক্ষতিগ্ৰস্ত হৈছে আপুনি এতিয়ালৈকে যিখিনি তথ্য পাইছে এতিয়ালৈকে পঞ্চাশটা পৰিয়াল পঞ্চাছটা পৰিয়াল কিমানখন গাঁও কিমানখন গাঁও আৰু বাকী আছে

গতিকে বাঁহ চাহ কাটি আৰু যিমানটো পাৰে আৰু ৰাইজে আৰু আমি গোটেইখিনি হয় চালি এখন এনে তই মেলি থৈ দিব পাৰে পৰা সুবিধা আছে আমাৰ তাতকে আৰু আমি সুবিধাও নাই তেনেকে যে কোনোবাই আৰু চৰকাৰে যে সুবিধা কৰে বুলি আশা কৰিছো নিশ্চয় চৰকাৰ কৰণীয় আছে মই অকমান আপোনাৰ ওচৰলৈ আহিছো বহু পৰিয়াল ইতিমধ্যে এনেধৰণৰ এনে অৱস্থাই হৈছে উম হৈছে প্ৰায় মানুহৰে অনিষ্ট হৈছে বেছিকৈ এখেতৰ অনিষ্টটো বেছি দেখিলো আমি গাওঁখনত আমাৰ তৰাজান গাওঁখনত আপোনাৰ সম্পূৰ্ণ ধ্বংস নিচিনাই হৈ গৈছে আৰু মোৰ মোৰ ঘৰখনতো হৈছে মোৰ ঘৰত এজোপা জামু গছ পৰি পিনি মোৰ পাকঘৰটো ভাগিলে বাকী আৰু ওচৰ পাজৰ মোৰ গাড়ী গ্ৰেজ চেজ এইবিলাকতো চব উৰুৱাই নিলেই যেনিবা গাড়ী দুখন বাচিলে বাকী ওচৰৰ পৰিয়াল বিলাকৰ খবৰ খাতি কৰিছিলো তেওঁলোকৰো সেই অৱস্থা নাই ঘৰ ৰোৱাই মেলিয়ে বাকী আৰু এতিয়া কেনেধৰণে কি হয় চৰকাৰে অলপ চকু দিলে আমাৰ সুবিধা হব আমাৰ মানুহখিনি চব খাটি খোৱা মানুহে হাজিৰা কৰা মানুহে চাকৰিয়াল মানুহ নাই প্ৰায় কাম বন কৰি থকা মানুহে মই মই নিশ্চয়কৈ আপোনাক ধন্যবাদ জনাইছোঁ মই কিছু ভিতৰৰ পৰিৱেশ মোৰ সতীৰ্থই দেখুৱাব আচলতে এই যি পৰিয়ালটো বিশ্বনাথ মাহিলী নামৰ যিগৰাকী ব্যক্তিৰ এই বাসগৃহ আছিল এয়া আচলতে ঘৰ ইয়াতে এটা যে ঘৰ আছিল সেয়া আপুনি অনুমান কৰিব নোৱাৰিব এক অতি দুখ লগা পৰিৱেশ তেওঁলোকে কোনো এটা সামগ্ৰীয়ে উলিয়াব নোৱাৰিলে তেওঁলোকৰ প্ৰতিটো সামগ্ৰী ইতিমধ্যে ভাঙি শেষ হৈ গৈছে বা যি আচলতে কালৰূপী ধুমুহা সেই ধুমুহাই সকলো শেষ কৰি থৈ গৈছে আৰু যিহেতু যাৰ পৰিণতিত এতিয়া তেওঁলোকে আচলতে ক'ত থাকিব কি কৰিব তেনে আচলতে পৰিৱেশ সূচনা হ'ল আৰু কেৱল মাত্ৰ যদিও বিশ্বনাথ মাহিলীৰ বিস্তৰ পৰিয়ালটোৰ বিস্তৰ ক্ষতিসাধন হৈছে কিন্তু এই অঞ্চলটোৰ বহু পৰিয়ালৰ ইতিমধ্যে মই পূৰ্বতে উল্লেখ কৰিছোঁ যে বহু পৰিয়ালৰ ঘৰ বাৰী তিনপাত সকলো উৰুৱাই লৈ গৈছে আৰু এই মুহূৰ্তত আচলতে যিসকল মই অকণমান দেখুৱাইছো স্থানীয় যিসকল লোক এই অঞ্চলৰ লোকসকল কিন্তু ওলাই আহিছে বিশ্বনাথ মাহিলীৰ কাষত সকলো থিয় দিছে তেওঁলোকে কিছু পৰিমাণে আচলতে নিশাৰ ভাগলৈ তেওঁলোক ইয়াতে থাকিব পৰাকৈ কিছু আচলতে সকাহ দিবলৈ সকলো ওলাই আহিছে যদিও সেয়া কিন্তু সম্ভৱ নহয় মই আকৌ কৈছোঁ যে এই পৰিয়ালটোৰ একো নাইকিয়া হৈ গৈছে সকলো শেষ কৰি দিছে আৰু যাৰ পৰিণতি তেওঁলোকে আহ্বান জনাইছে চৰকাৰ প্ৰশাসনক আহ্বান জনাইছে যে এই পৰিয়ালটো আচলতে পুনৰ সংস্থাপনৰ বাবে ইয়াতে তেওঁলোকৰ ঘৰখন নকৈ নিৰ্মাণ কৰি দিয়াই হওক বা যিগৰাকী যুৱতী ইতিমধ্যে জয়ন্তী মাহিলী ইতিমধ্যে চিকিৎসাধীন হৈ আছে এই যুৱতীগৰাকীক যাতে সুচিকিৎসাৰ জৰিয়তে সুস্থ কৰি তোলে তাৰে সকলোৱে আহ্বান জনাইছে আৰু মই আকৌ কৈছো যে কালিৰ আচলতে নিশাৰ ভাগত যি আচলতে বা যি যাক ধুমুহা আহিল এই ধুমুহা বহুজনৰ কাৰণে এই অত্যন্ত গৰমৰ বিপৰীতে আচলতে এক স্বস্তিৰ নিশ্বাস আছিল যদিও কিন্তু বহু পরিয়ালের কারণে এই ধুমুহা আসলে কালরূপী হয়ে পড়ল এই ধুমুহায় এই অঞ্চলটোৰ বিভিন্নজনৰ কিন্তু বিস্তর সাধন করলে আপুনি বিচরা বাতৰি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্ক্যান করক এই কিউ কোড গুগল প্লে স্টোর পাব এই নিউজ এইটিন এপ